নমস্কাৰ সকলোকে স্বাগতম জনাইছো যদিহে আপোনালোকে ভাবি আছিল যে নিজৰ অঞ্চলৰে পৰা নিজৰ ঘৰত থাকি খুব কম ইনভেষ্টমেণ্ট কৰি ব্যৱসায় এটা আৰম্ভণি কৰিম বুলি হয় তেতিয়াহ'লে নিশ্চয় আপুনি আজিৰ এই ভিডিঅ'টো মোৰ শেষলৈকে চাব নমস্কাৰ মই ধৰিত্ৰী লহাৰ আদিবাসী মেডিজয় প্ৰাইভেট লিমিটেড এই কোম্পানীটোৰ ফাউণ্ডাৰ ডাইৰেক্টৰ আমি বিভিন্ন সময়ত বিভিন্ন ধৰণৰ ব্যৱসায়ৰ লগত জড়িত থকা ভিডিঅ' কণ্টেণ্টবোৰ প্ৰস্তুত কৰোঁ আৰু আমি সেয়া আপোনালোকক ইউটিউব বা ইনষ্টাগ্ৰামৰ জৰিয়তে শ্বেয়াৰ কৰি দিওঁ যেনে আপুনি ধূপকাঠি উদ্যোগ কেনেকৈ আৰম্ভণি কৰিব আপুনি ফেনাইলৰ উদ্যোগ কেনেকৈ আৰম্ভ কৰিব আপুনি টয়লেট ক্লিনাৰ কেনেকৈ আৰম্ভণি কৰিব বা আপুনি ডিচোৱাচবাৰ কেনেকৈ আৰম্ভ কৰিব বন্ধু বান্ধৱীসকল আপোনালোকে যদি মোৰ এই চেনেলটোত নতুনকৈ ভিডিঅ' কণ্টেণ্টবোৰ চাই আছে তেন্তে প্লিজ মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আমি বিভিন্ন সময়ত বিভিন্ন অঞ্চলত আমি ৱৰ্কশ্বপবোৰ পাতো তাত আমি আপোনালোকক তিনিটা বিষয়ৰ ওপৰত আমি ধুনীয়াকৈ গাইড কৰি দিওঁ প্ৰথমটো হৈছে ডকুমেণ্টেশ্যনৰ ক্ষেত্ৰত আৰু দ্বিতীয়টো হৈছে প্ৰডাক্ট মেকিঙৰ ওপৰত আৰু তৃতীয়টো হৈছে অৰ্থাৎ শেষৰটো হৈছে প্ৰডাক্ট মাৰ্কেটিঙৰ ওপৰত ধৰি লৈছোঁ আপুনি যেতিয়া পোন প্ৰথমবাৰৰ বাবে ব্যৱসায় এটা আৰম্ভণি কৰিব যেনিবা আপুনি ফেনাইলৰ ব্যৱসায় এটা আৰম্ভণি কৰিলে আপুনি ফেনাইলৰ ব্যৱসায়টো যেতিয়া আপুনি আৰম্ভণি কৰিব প্ৰথমটো হৈছে আপুনি ফেনাইলৰ বিষয়ে জনাটো দৰকাৰ তাৰ প্ৰতি আপুনি নলেজটো লোৱা দৰকাৰ আৰু ফেনাইলৰ আপুনি কেনেকৈ কাম কৰিব লাগে গোটেইখিনি শিকাৰ পিছতো তাত আপোনাৰ ডকুমেণ্টেশ্যনৰ ক্ষেত্ৰত আপুনি জনাতো দৰকাৰ কাৰণ ব্যৱসায় এটা কৰিলে তাত আমাৰ ডকুমেণ্টেশ্যনৰ বিষয়টো আহি পৰে প্ৰডাক্ট মেকিঙৰ বিষয়টো আহি পৰে আৰু প্লাছ আপোনাৰ প্ৰডাক্ট মাৰ্কেটিঙৰ বিষয়টো আহি পৰে গতিকে আমি আপোনালোকক গাইড কৰি দিওঁ ব্যৱসায় এটা আৰম্ভণি কৰিলে তাত আপোনাৰ কি কি ডকুমেণ্টেশ্যনৰ ৰিকুৱাৰ্ড হয় কি কি ডকুমেণ্টচৰ আপোনাৰ প্ৰয়োজন হয় আৰু দ্বিতীয়টো হৈছে আপোনাৰ প্ৰডাক্ট মেকিং যেনিবা প্ৰডাক্ট এটা লয় আপুনি মেকিং কৰিলে সেই প্ৰডাক্টটো মেকিং কৰোঁতে আপুনি কেনেধৰণে মেকিং কৰিব আপুনি হাই কোৱালিটিৰ বনাব নে ল' কোৱালিটিৰ নে মিডিয়াম কোৱালিটিৰ নে আপুনি এক্সপৰ্ট কোৱালিটিৰ প্ৰডাক্টটো আপুনি মেকিং কৰিব বনাব চ' আমি এই দ্বিতীয় পাৰ্টটো আপোনালোকক প্ৰডাক্ট মেকিঙৰ ওপৰত গাইড কৰোঁ আৰু শেষৰ পাৰ্টটো অৰ্থাৎ প্ৰডাক্ট মাৰ্কেটিং আপুনি প্ৰডাক্ট এটা যেতিয়া বনাব তাৰ পিছত বনোৱাৰ পিছত তাক আপুনি কত মাৰ্কেটিং কৰিব কত চেল কৰিব আপুনি দোকানত দিব নে সাপ্তাহিক বজাৰত দিব নে আপুনি আপোনাৰ ওচৰে পাজৰে দোকানত দিব নে হলচেলত দোকানত দিব চ' এই ধৰণৰ বিষয়বোৰৰ ওপৰত আমি আপোনালোকক ধুনীয়াকে গাইড কৰি দিওঁ গতিকে নিশ্চিত ৰূপত এই ধৰণৰ ব্যৱসায়বোৰ ঘৰতে আৰম্ভণি কৰিব পাৰিব We've been living in since so long. All the feels are gone. Fella stopped me on the street last night, said everything's alright.